এই ফৰ্মখনৰ সকলোবোৰ ডিটেইলছ ফিল কৰি পেলাই প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত নিজৰ LPG গেছ কানেকশ্যনৰ আইডিটো শ্ব' কৰিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ভাস্কৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল। স্ক্ৰীনত আপোনালোকে দেখা পাই আছে মুখ্যমন্ত্ৰী সুলভ ইন্ধন আঁচনি। এই আবেদন পত্ৰখন আপোনালোকে ফিল কৰিলে আপোনালোকে অৰুণোদয় যি 1250 টকাৰ লগতে 250 টকা লাভ কৰিব। সৰ্বমুঠ আপোনালোকে 1500 টকা লাভ। এক নম্বৰ দি আছে যাৰ নামত গেছ সংযোগ আছে পৰিয়ালৰ সেই সদস্যগৰাকীৰ নাম আৰু সবিশেষ ডিটেইলছ ইয়াত আপোনালোকে ফিল কৰিব লাগিব। ইয়াত প্ৰথম নম্বৰটো দেখা পাই আছে আপোনালোকে LPG সংযোগ থকা পৰিয়ালৰ সদস্যগৰাকীৰ নাম। 2 নম্বৰ দিয়া আছে পিতৃ পতি পত্নীৰ নাম ইয়াত আপোনালোকে ফিল কৰিব লাগিব। আৰু 3 নম্বৰ দি আছে LPG সংযোগ ID মানে আপোনালোকৰ LPG কানেকশ্যন ID নাম্বাৰটো ইয়াত আপোনালোকে ফিল কৰিব লাগিব। বিশেষকৈ LPG কানেকশ্যন IDটো 17টা ডিজিট থাকে আৰু আপোনালোকৰ যিখন বুক হয় এই বুকখনত আপোনালোকে মিনিমাম 10টা বা 12টা সংখ্যা এটা কনজিউমাৰ ID থাকে। চ' আপোনালোকে স্ক্ৰীনত মই দেখুৱাই দিছোঁ ঠিক এনেকুৱা ধৰণৰ এটা কনজিউমাৰ ID থাকে। বহুতে এই ফৰ্মখন ফিল আপ কৰোঁতে নিজৰ কনজিউমাৰ IDটো ফিল কৰিছে। যদি আপোনালোকে নিজৰ কনজিউমাৰ ID নাম্বাৰটো ফিল কৰি দিছে তেতিয়াহ'লে আপোনালোকৰ এই ফৰ্মখন ৰিজেক্ট হৈ যাব। চ' কেনেদৰে আপোনালোকৰ নিজৰ LPG গেছ কানেকশ্যন ID নাম্বাৰটো পাব, অনলাইনৰ জৰিয়তে আপোনালোকে কেনেকৈ সেই নিজৰ ID নাম্বাৰটো চেক কৰিব পাৰিব, মই আজি এই ভিডিঅ'টোত সবিশেষ ডিটেইলছ জনাই দিম। চ' ভিডিঅ'টো শেষলৈকে চাই দিম। আমাৰ অসমত বিশেষকৈ 3টা LPG গেছ এজেঞ্চি আছে। চ' আপোনালোকে নিশ্চয় জানে। চ' প্ৰথমটো হৈছে ভাৰত গেছ এজেঞ্চি, 2 নম্বৰটো হৈছে ইণ্ডিয়ান গেছ এজেঞ্চি আৰু 3 নম্বৰটো হৈছে HP গেছ এজেঞ্চি। চ' আপোনালোকৰ হাতত যিটো কোম্পানী গেছ এজেঞ্চি আছে সেই গেছ এজেঞ্চিৰ যিটো পৰ্টেল হয় পৰ্টেলটো লিংক মই এই 3টা পৰ্টেলৰ লিংক মই এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি ৰাখিম। আপোনালোকে সেই পৰ্টেলটো খুলি ল'ব লাগিব আৰু পৰ্টেলটো খুলি লোৱাৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ আহিব। ইয়াত আপোনালোকৰ বুকখনত যিটো কনজিউমাৰ ID নাম্বাৰ আছে কনজিউমাৰ ID নাম্বাৰটো ফিল কৰি পেলাই আপোনালোকৰ গোটেই ডিটেইলছখিনি চেক কৰিব পাৰিব। চ' মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই দিম কেনেদৰে আপোনালোকে নিজৰ LPG কানেকশ্যন IDটো চেক কৰি ল'বলৈ পাৰিব। চ' মই ইয়াত আপোনালোকক দেখুৱাই দি আছোঁ ইণ্ডিয়ান গেছ এজেঞ্চিৰ যিটো কনজিউমাৰ ডিটেইলছ হয় কনজিউমাৰ ডিটেইলছখিনি কেনেকৈ আপোনালোকে ফিল কৰিব। চ' মোৰ হাতত মোবাইল নাম্বাৰটো নাই, গতিকে মই নৰ্মেল চাৰ্জত ক্লিক কৰিছোঁ। চ' আপোনালোকে এনেদৰে নৰ্মেল চাৰ্জত ক্লিক কৰিব। ইয়াৰ পিছত আপোনালোকে নিজৰ ষ্টেটটো চিলেক্ট কৰিব। ষ্টেটটো চিলেক্ট কৰাৰ পিছত ইয়াৰ পিছত আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখনৰ নামটো চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত আপোনালোকৰ ডিষ্ট্ৰিবিউটৰ যিটো কোম্পানীৰ নাম হয় সেই কোম্পানীৰ নামটো ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰিব। মই ইয়াত আপোনালোকক দেখুৱাই দিছোঁ মা গেছ যিটো ছাৰ্ভিচ কোম্পানী হয় সেই কোম্পানীটো চিলেক্ট কৰিছোঁ। আৰু আপোনালোকৰ বুকখনত যিটো কনজিউমাৰ ID নাম্বাৰ আছে সেই কনজিউমাৰ ID নাম্বাৰটো ইয়াত আপোনালোকে ছেম টু ছেম যেনেদৰে দিয়া আছে তেনেদৰে আপোনালোকে ইয়াত ফিল কৰি দিব। মই চিকিউৰিটি ৰিজনৰ বাবে ডিটেইলছখিনি হাইড কৰি ৰাখিছোঁ। ইয়াৰ পিছত আপোনালোকে কেপচাৰত দেখা পাব I am not a robot। চ' ইয়াত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত অকণমান সময় লোটাৰ পিছত ৰাইট চিন আহিব আৰু তলত দেখা পাব প্ৰচিড অপশ্যন। চ' প্ৰচিড অপশ্যনত ক্লিক কৰি দিব। প্ৰচিড অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত আপোনালোকৰ LPG ID নাম্বাৰটো শ্ব' কৰিব আৰু এই LPG ID নাম্বাৰটো হৈছে আপোনালোকৰ গেছ এজেঞ্চিৰ যিটো ID নাম্বাৰ এই ID নাম্বাৰটো ইয়াত আপোনালোকে ফিল কৰিব লাগিব। চ' এইটো আপোনালোকে প্ৰিণ্ট কৰি ল'বও পাৰে নাইবা আপোনালোকে এটা স্ক্ৰীনশ্বট মাৰি ৰাখি দিব। ঠিক তেনেদৰে আপোনালোকে HP গেছৰ বাবে আপোনালোকে নিজৰ IDটো চেক কৰিব পাৰিব নাইবা আপোনালোকে ভাৰত গেছৰ যি ID নাম্বাৰটো হয় এই ID নাম্বাৰটো ঠিক এনেদৰে চেক কৰি ল'বলৈ পাৰিব। চ' আজি ভিডিঅ'টো ইমানে। যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।